কেতিয়া হেৰাইছিলে আপুনি? আজি যোৱাতে। যোৱাতে হেৰাইছিলে, কেনেকৈ গম পালে যে ইয়াত আছে? ইয়াতে উঠিছিলোঁ মানে ঠিক এটামান বাজিত উঠিছোঁ, উঠোঁতে চাইছোঁ যে মহৰ গুটিত মূৰটো নাই, তেতিয়া মানে দৌৰা দৌৰি কৰিছোঁ, এইপিনে ফোন কৰিছোঁ সেইপিনে ফোন কৰিছোঁ, তাৰপৰা আমাৰ ইয়াত লগৰ মানুহ আছে যে সেই লগৰ মানুহে মানে ফোন কৰি দিছে যে মোৰ এটা তাত ধৰিছে, মূৰটো হয় নেকি তোমালোকৰ, আহা চোৱা আহি। তাৰপৰা মানে আমি আহিলোঁ, আহি পেলাই চাইছোঁ যে মূৰটো হয়, আপোনাৰ মহ হয়।